হেল্ল' ফ্ৰেণ্ডছ, পোনপ্ৰথমতে আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে মোৰ চেনেল জব এণ্ড এম চি কিউ ফৰ আছাম। আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ অসম পুলিচৰ ৰাতিপুৱা ভাগত যিটো এক্সাম আপোনালোকে দিলে তাৰে কিছুমান কুৱেশ্যন, আৰু এই কুৱেশ্যনবিলাক মেমৰি বেটছ হয়, কিয়নো আজি আপোনালোকক কুৱেশ্যন পেপাৰবিলাক আপোনালোকৰ হাতত দি পঠিওৱা নাই। গতিকে মই ফ্ৰেণ্ডছৰ পৰা কিছুমান কুৱেশ্যন কালেক্ট কৰিছোঁ, তাৰে কেইটামান কুৱেশ্যন মই পাইছোঁ, তাৰে ভিতৰত মই কুৱেশ্যনবিলাক ছল্ভ কৰিবলৈ লৈছোঁ। যদি কিবা ভুল হয় আপোনালোকে জনাব, আৰু যদি আপোনালোকৰ ওচৰত তেনে কুৱেশ্যন আছে, বেলেগ কুৱেশ্যন আছে, তেন্তে কমেণ্টত দিব পাৰে। যি কি নহওক, আজি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ প্ৰথমটো কুৱেশ্যন। প্ৰথমটো কুৱেশ্যনত দিছে, শোণিতপুৰ যদি তেজপুৰ হয় দৰং কি হ'ব? কাৰেক্ট আনচাৰটো হ'ব মংগলদৈ। কুৱেশ্যন টুত দিছে, হুইচ অফ দ্য ফ্লোয়িং ইজ নট এ মেম্বাৰ অফ বিমষ্টেক? ইয়াতে সুধিছে বিমষ্টেকৰ মেম্বাৰ কোন নহয়, কোনখন দেশ বিমষ্টেকৰ মেম্বাৰ নহয়। ইয়াতে বিমষ্টেকৰ মেম্বাৰকেইখনৰ নাম দি দিছোঁ মই, বাংলাদেশ, ইণ্ডিয়া, ম্যানমাৰ, শ্ৰীলংকা, থাইলেণ্ড, নেপাল এণ্ড ভূটান। এতিয়া আহিছোঁ কুৱেশ্যন থ্ৰী। কুৱেশ্যন থ্ৰীত দিছে, ভেণ্ডাৰগ্ৰাম অফ পুলিচ কনিষ্টেবল পিয়ন এণ্ড পিপল। ইয়াতে বৃত্তটো দেখাইছে আপোনালোকক, ডাঙৰ বৃত্ত আৰু মাজতে সৰু সৰু দুটা বৃত্ত দিছে। ইয়াতে ডাঙৰ বৃত্তটো পিপল হ'ব আৰু সৰু সৰু বৃত্তকেইটা পুলিচ কনিষ্টেবল আৰু পিয়ন হ'ব, কিয়নো ইয়াতে কেতিয়াও নহয় যে পুলিচ কনিষ্টেবল সকলোবিলাক পিয়ন বা মানুহ নহয়, জনসাধাৰণ নহয়। গতিকে জনসাধাৰণৰ মাজৰ পৰাই যিকোনো এজন পিয়ন হ'ব পাৰে বা কনিষ্টেবল হ'ব পাৰে। গতিকে ইয়াৰে কাৰেক্ট আনচাৰটো ডাঙৰ বৃত্তটো পিপল হ'ব আৰু সৰু সৰুকেইটা পিয়ন আৰু কনিষ্টেবল হ'ব। এতিয়া হৈছে কুৱেশ্যন ফ'ৰলৈ। কুৱেশ্যন ফ'ৰত দিছে, কাউন্সিল অফ ষ্টেট ইজ অলছ' নাও এজ কি বুলি জনা যায়? কৈছে কাউন্সিল অফ ষ্টেটক ৰাজ্যসভা বুলি জনা যায়। কুৱেশ্যন ফাইভত আহিছোঁ, ৰামেশ্বৰ তেলী মিনিষ্টাৰ অফ হুইচ ডিপাৰ্টমেণ্ট? ৰামেশ্বৰ তেলী কোনটো ডিপাৰ্টমেণ্টৰ হয়? ইয়াৰে কাৰেক্ট আনচাৰ হ'ব মিনিষ্টাৰ অফ ষ্টেট ইন দ্য মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী। এতিয়া কুৱেশ্যন ছিক্সত দিছে, ভিলেজ অফিচাৰ ডাইৰেক্টেড বাই ভিলেজ অফিচাৰ ডাইৰেক্ট কোনে কৰিছে? ৰীমা দাস, আৰু তেখেতেই লিখিছিলেও কথাছবিখন। আৰু কুৱেশ্যন ছেভেনত আহিছে, অড ওৱান আউট, ইয়াতে কোনটো নিমিলে সুধিছে? কেৰট, পটেটো, টমাটো আৰু গিংগাৰ। ইয়াতে কাৰেক্ট আনচাৰ হ'ব টমাটো, কিয়নো বাকী তিনিটা থাকে মাটিৰ তলত আৰু টমাটো থাকে মাটিৰ ওপৰত, গতিকে ইয়াৰে কাৰেক্ট আনচাৰ টমাটো। এতিয়া হৈছে কুৱেশ্যন এইটত দিছে, হুইজ দ্য ডাইৰেক্টৰ অফ ইণ্টেলিজেন্স ব্যুৰো? ইয়াতে কাৰেক্ট আনচাৰ হ'ব অৰবিত কুমাৰ। কুৱেশ্যন নাইনত আহিছে, পদ্মশ্ৰী এৱাৰ্ড উইনাৰ 2019 ফ্ৰম আছাম? অসমৰ পৰা 2019 চনত কোনে পদ্মশ্ৰী এৱাৰ্ড পাইছিল? ইয়াতে কাৰেক্ট আনচাৰ হ'ব ইলিয়াছ আলী আৰু উদ্ধৱ কুমাৰ ভৰালী। কুৱেশ্যন টেনলৈ আহিছোঁ, ৰিয়ান পৰাগ ইজ ৰিলেটেড টু? ৰিয়ান পৰাগ কাৰ লগত জড়িত হৈ আছে? কৈছে ৰিয়ান পৰাগ সকলোৱে জানে, ইজি কুৱেশ্যন, ক্ৰিকেটৰ লগত জড়িত। কুৱেশ্যন ইলেভেনত আহিছোঁ, হু ইজ দ্য অথৰ অফ কাৰেংঘৰ লিগিৰি? কাৰেংঘৰ লিগিৰিৰ অৰ্থজনৰ নাম সুধিছে, ইয়াতে কাৰেক্ট আনচাৰ হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা। এতিয়া আছোঁ কুৱেশ্যন টুৱেলভত। কুৱেশ্যন টুৱেলভত দিছে, বাগৰুম্বা ডান্স পাৰফৰ্ম বাই? বাগৰুম্বা ডান্স কোনে পাৰফৰ্ম কৰে? ইয়াতে কাৰেক্ট আনচাৰ হ'ব বড়ো, বড়োসকলে বাগৰুম্বা ডান্স পাৰফৰ্ম কৰে। কুৱেশ্যন থাৰ্টিনত দিছে, নামঘোষা ৰাইটেন বাই? নামঘোষা কোনে লিখিছিলে? একদম ইজি কুৱেশ্যন, মাধৱদেৱ। মাধৱদেৱ ৱাজ বৰ্ণ ইন? মাধৱদেৱ কেতিয়া জন্ম হৈছিল? কৈছে মাধৱদেৱ জন্ম হৈছিল লখিমপুৰ জিলাত 1499 খ্ৰীষ্টাব্দত। এতিয়া কুৱেশ্যন ফিফটিনত আহিছোঁ। কুৱেশ্যন ফিফটিনত দিছে, G20 ছাবমিট 2019 ৱাজ হেল ইন? ইয়াত ক'ত G20 ছাবমিট হৈছিল? কৈছে ইয়াতে ওচাকা, জাপানত G20 ছাবমিট হৈছিল। এতিয়া আহিছোঁ শেষৰ দুটা কুৱেশ্যনলৈ। শেষৰ 16টোত দিছে, হুইচ ডিষ্ট্ৰিক্ট ডাজ নট হেভ ইণ্টাৰনেশ্যনেল ব্ৰাণ্ডে? ইয়াত ইণ্টাৰনেশ্যনেল ব্ৰাণ্ডে নথকা এখন ডিষ্ট্ৰিক্টৰ নাম সুধিছে, তাতে কাৰেক্ট আনচাৰ হ'ব তিনিচুকীয়া। এতিয়া হৈছে কুৱেশ্যন 17 আৰু শেষৰটো কুৱেশ্যন, মুভি জয়মতী মেড ইন হুইচ ইয়াৰ? মুভিৰ জয়মতীখন কেতিয়া নিৰ্মাণ কৰা হৈছিল? ইয়াতে কাৰেক্ট আনচাৰ হ'ব 1935। যি কি নহওক, আজিৰ কালেকশ্যন কুৱেশ্যন ইমানেই আছিল। যদি আপোনালোকৰ আৰু কুৱেশ্যন আছে তেন্তে কমেণ্ট বক্সত আপোনালোকে দিব পাৰে। যি কি নহওক, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।